এআইইউডিএফৰ সাধাৰণ পৰিষদৰ সভাত উত্তপ্ত পৰিস্থিতি। দলৰ বিপৰ্যয় পৰ্যালোচনা কৰি গৰম হৈ পৰিল এআইইউডিএফৰ নেতা আজমলে। কলে বেয়া দিন আহিছে কিন্তু আমাৰ দল শেষ হৈ যোৱা নাই। ইউডিএফ জিন্দা আছে, আপোনালোকৰ দোৱা থাকিলে ইউডিএফ জিন্দা থাকিব, আৰু আমি আকৌ আহিম, আকৌ ইলেকশ্যন আমি লড়িম। লোকসভা নির্বাচনত বেয়াকৈ মুখ ঠেকেচা খাইছিল এআইইউডিএফে। খোদ আজমলে ধুবুৰীত হাৰিছিল 2,18,000 ভোটত। করিমগঞ্জ আৰু নগাঁও লোকসভা সমষ্টিত এআইইউডিএফৰ প্ৰাৰ্থীৰ আমানতৰ ধন বাজেয়াপ্ত হৈছিল। মঙ্গলবাৰে এআইইউডিএফৰ এই বিপৰ্যয়ৰ পৰ্যালোচনা চলাৰ সময়তে উত্তপ্ত হৈ পৰিল পৰ্যালোচনা সভা। লক্ষণীয়ভাৱে অতি জহস্যজনকভাৱে এই সভাত অনুপস্থিত আছিল বৰাকো তিনি বিধায়ক। কিয় উপস্থিত নাছিল বিধায়ক করিমুদ্দিন বৰভূঞা, জাকিৰ হুছেইন লস্কৰ আৰু নিজামুদ্দিন চৌধুৰী? এনে সময়তে বিধায়ক সুজামুদ্দিন লস্করে উত্তেজিত হৈ কলে, আজিয়ে উলাই পৰিব এআইইউডিএফৰ গাদ্দাৰ। আমাৰ বৰাকৰ পাঁচজন আছিলে, বৰাকৰ সিংগুল আমি আহিছোঁ, আলোচনাটো চলি আছে। গাদ্দাৰ থাকিলে গাদ্দাৰ ওলাব, গাদ্দাৰৰ শাস্তি হ'ব, এইবিলাক আমাৰ সুপ্ৰিমই এইটো বিচাৰ কৰি ওলাই। ইফালে উত্তেজনা প্ৰশমন কৰি দলৰ মুৰব্বী বদৰুদ্দিন আজমলে কলে, সকলো দলৰে বেয়া দিন আহে, আমাৰো আহিছে। আজমলৰ দাবী এআইইউডিএফ দল শেষ হৈ যোৱা নাই। ইউডিএফ জিন্দা আছে, আকৌ ইলেকশ্যন আমি লড়িম, ইয়াৰ পৰা শিক্ষা লৈ এইটোৰ কাৰণে আজি মই জমা হৈছোঁ। এই বেমাৰবিলাক আমি ওলাই অপাৰেশ্যন কৰি যিমান বেমাৰী আছিল ভিতৰত সেইটো আমি আউট কৰি আকৌ একবাৰ নতুন জীৱন হিচাপে আমাৰ পাৰ্টীয়ে আজি এই মিটিঙৰ পিছত জীৱন পাব। মঙ্গলবাৰী নিশা পৰ্যন্ত চলিব এআইইউডিএফৰ সভা। ইফালে সভাৰ মাজতেই ধুবুৰী বিধায়ক নজৰুল হক অসুস্থ হৈ পৰে। আনহাতে বদৰপুৰৰ বিধায়কো অসুস্থতাত ভুগি আছে। ইয়াৰ লগতে বৰাকৰ তিনিগৰাকী বিধায়ক আছিল অনুপস্থিত। ভিডিঅ' জাৰ্ণেলিষ্ট অঞ্জন ডেকাৰ সহযোগত বিপুল বৰ্মন ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। জিন্দাবাদ, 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 জিন্দাবাদ।